সকলকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল সুহানি এন্টাৰটেইনমেণ্টলৈ। মই আছো এতিয়া ইউনিভাৰ্চিটিত। তো আজি আমাৰ কালচাৰেল নাইট আছে, আমি সকলো যাবলৈ ৰেডি হৈ আছো, মানে মোৰ ৰুমমেটখিনি। মই ওলাই ৰেডি হৈ গ'লোঁ, সিহঁতি ওলাই হোৱা নাই। মই আপোনালোক সকলোকে দেখাম সিহঁতি ওলাই থকা আৰু আমি সকলোবোৰ যোৱা আৰু কোন আহিছে কি প্ৰগ্ৰেম আছে আপোনালোকে সকলো চাব পাৰিব। খালি ভিডিঅ'টো কণ্টিনিউ চাই থাকিব। তো বলক পলম নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে আমাৰ পল্লৱীয়ে চুলি ষ্ট্ৰেট কৰি দিছে। হাই পল্লৱী, একবাৰ নেদেখাওঁ, এতিয়া যেতিয়া ফাইনেল লুক ওলাব তেতিয়া দেখাম ন। এইফালে আমাৰ ৰেডি হৈ আছে পল্লৱী। সব ওলোৱা দিছে। ভগৰৰ লগত আমি গৈ আছো। মোৰ চেনেলটোৰ বিষয়ে কিবা কোৱা। মই আজিলৈকে তাৰ চেনেলটো ৰখা নাই, কিন্তু আমাৰ বেছি হোৱা নাই লগ কৰা। আমি লগ চব পাইছোঁ, এতিয়া আমি ছাবস্ক্ৰাইব কৰিম, তাইৰ ভিডিঅ'জবিলাক ফ'ল' কৰিম, চাম, আপোনালোকেও চাই থাকিব। কিপ ৱাচিং। এতিয়া আমি আহি ফিল্ডত পাই গ'লোহি। এতিয়ালৈ প্ৰগ্ৰেম ষ্টাৰ্ট হোৱা নাই আৰু অলপ পাছতে ষ্টাৰ্ট হ'ব। আৰু ষ্টুডেণ্টবোৰ আহি পূৰা ভিৰ হৈ আছে ফিল্ডত। আৰু আজি তেজপুৰ ইউনিভাৰ্চিটিত প্ৰগ্ৰেম কৰিব আহিব সান্নিধ্য ভূঞা। আৰু আপোনালোকে ভিডিঅ'টো কণ্টিনিউ চাই থাকিব, মই যিমানখিনি পাৰোঁ দেখুৱাবলৈ আপোনালোক সকলোকে দেখুৱাই থাকিম। এতিয়া প্ৰগ্ৰেম ষ্টাৰ্ট হৈ গ'ল, সান্নিধ্য উঠিলে ষ্টেজত আৰু আপোনালোকে এতিয়া ভিডিঅ'টো চাই থাকিব। এতিয়া মই বেছিকৈ কাৰণ কথা নকওঁ, আপোনালোকে খালি ভিডিঅ'টো এনজয় কৰক। এটাও কি লাগে, yeah.
Yeah.